ফ্ৰেণ্ডছ যদি আপোনালোক নিজৰ শিক্ষাগত যোগ্যতা চেৰে ধৰিকিৰি বিভিন্ন প্ৰাইভেট কম্পানী হও কি গভমেণ্ট সংস্থা হও সুনি চাকি অন্েষণেৰে থাকি থকি পাৰিলে আদৌ আপোনাক চাকি মি পাৰি কি যদি কোনো স্থানে বাণিজ্য ব্যৱসায় কৰোঁ ভাল কাৰোবাৰৰ আশা ৰখুচু মাত্ৰ সঠাই দিনক দিন গ্ৰাহক সংখ্যা বঢ়িব পৰিৱৰ্তে কমি কমি চলি আপোনৰ সৰ্বত্ৰ ধনহানিৰ অৱস্থা ধন অভাৱৰ অৱস্থা সৃষ্টি হবাৰো আপোনাৰ বাধ্য হৈ ঋণ কৰজ কৰ আপোনাৰ পইচা আছো কি নছো ঘৰ খৰচটো সেই কথা বুজে নাই আপোনাৰ সংসাৰ কৰি আপোনাৰ সেই বাবদ যে পইচা খৰ্চ হ'ব অত্যেবে এই যি নিা পইচাৰ পৰিস্থিতি আপোনাৰ বাধ্য হৈ কেকৰ বসিবৰজৰ ভাৰ শুজি পাৰিব অৱস্থা নথিব মানসিক চিন্তা ব্যতিব্যস্তে ৰোটি অত্যবে আজি আপোনালোকে এই ভিডিঅ'ৰে যি ক্ষুদ্ৰ আৰু সৰল তটকা উপায় কৰোঁ এয়া আপোনাৰ থাকে ব্যৱহাৰ কৰি দেখন্তু আপোনাৰ জীৱনত সমস্ত ধনৰ অভাৱ কটাব লাগিব আৰু যদি ক'ৰবাত ঋণ কৰজ আপোনাৰ কৰি পাৰি তাহ আপোনাৰ শীঘ্ৰ শুধাব লাগিব এতদ ব্যতীত চাকি খোজুবিলাকে চাকি নিশ্চিত প্ৰাপ্ত হ'ব ব্যৱসায় ন খুলি পাৰিলে নিশ্চিতভাৱে কোনো গোটেই ভাল জাগে ব্যৱসায় খুলি বছিপাৰিব কি যদি ব্যৱসায় খুলিচোন আপোন মানৰ গ্ৰহৰ দোষ হ' নকৰাত্মক শক্তিৰ প্ৰাবল্য হেতু হও কি শত্ৰু মানৰ ষড়যন্ত্ৰ হেতু হও আপোনাৰ বেপাৰটো সেনেকৈ বন্দ কৰি দিম তাৰপিছ আপোনাৰ বেপাৰটো নিশ্চিতভাৱে ভাল ভাৱে চলিব এতিসহ যদি জীৱনৰে আপোনালোকৰ মাংগলিক যুগৰ শুভ উন্মোচন ঘটি পাৰো নহয় অৰ্থাৎ আপোনাৰ বিবাহ বাৰম্বাৰ প্ৰস্তাৱ পঢ়ি ভাঙি যাওঁ কিছ মুহূৰ্তৰ আবাহ প্ৰস্তাৱ কে আছোঁ তেতিয়া দেখিব আপোনাৰ এবাৰ লাভ হ'ব লাগিব কি যদি আপোনাৰ জীৱনৰে কোনো প্ৰেম প্ৰণয়ৰ সম্পৰ্ক চাহ বান্ধিহেকি জীৱনটি এক সুন্দৰ ৰঙীন ভাৱেৰে গঢ়ি তোলা মাত্ৰ কৌশি কাৰণবশতঃ আপোনাৰ সেইবদ সফলতা প্ৰাপ্ত কৰি পাৰো নাহি তে এই তটকা ক্ৰিয়াৰে আপোনাৰ তাহাৰিব যদি ভাঙি যায় প্ৰেম সম্পৰ্কক আপোনাৰ পুনৰুদ্ধাৰ কৰিব এই মাধ্যমেৰে আপোনাৰ সংগঠিত কৰি পাৰিব কিন্তু পাৰিবাৰিক স্নেহ সম্পৰ্কৰ অভাৱ ৰো থাকে তেবাবে আপোনালোকৰ এইবাদ লাভ পাইপাৰিব এতিসহ জীৱন আছুব্য সমস্ত ৰোগ শোক দুখ এইবাদ প্ৰভৃত উন্নতি এই তোটকা উপায়েৰে কৰি পাৰিব মোট উপায় কয় গ'লে জীৱনৰ প্ৰত্যেক ক্ষেত্ৰত এই উপায় অত্যন্ত ৰংগীন এনতম কৰে কয় আপোনাৰ ভিডিঅ'টো কেৱল শেষ পৰ্যন্ত দেখি এই তোটকা ক্ৰিয়া গুড়ি ধ্যান সহকাৰে শুনি নেকি মোক কওঁ বিধি মতে অনুসৰণ কলে নিশ্চিতভাৱে আপোনালোক জীৱনৰে ন যে কেৱল ধনৰ উন্নতি হ'ব তাৰ নুহে বৰং জীৱনৰ ক্ষেত্ৰ ক্ষেত্ৰে আপোনাৰ উন্নতি হি উন্নতি পৰীক্ষিত হ'ব তে এই মূল্যৱান তথ্য আপোনালোক সেয়াৰ কৰিব পূৰ্বৰ সমস্তন যি মানে আজি প্ৰথমবাৰ কৰো চেনেল পাদ দে চেনেল কৰে লা কলৰৰ সবসক্ৰাইব বটনু ক্লিক কৰি বে আইকন ক্লিক কৰি অল নোটিফিকেশ্যন উপে ক্লিক কৰি চানেলটোব কৰি নিব ফ্ৰেণ্ড এইভাৱ কিছু অৱস্থা বেলে বেলে মনুষ্য জীৱনত আছে পাখেৰে আদৌ পইচা পত্ৰ নথিব কিন্তু খৰচ বেছি মাৰি মাৰি পাৰু এইভাৱ ধনৰ অভাৱ স্থিতিৰে খৰ্চ বেছি হি পি ବହୁତ ଗୁଡ଼ିଏ ରୋଗ ମଧ୍ୟ ମାଡ଼ି ବସିଥାଏ ଶରୀର ଦୁର୍ବଳ ହୁଏ ଏବଂ ଲକ୍ଷ୍ମୀ ଛଡ଼ା ହେତୁରୁ ବିଭିନ୍ନ ପ୍ରକାର ଯାବତୀୟ ବଧ ଖର୍ଚ୍ଚ ଗୁଡ଼ିକ ବଢ଼ି ବଢ଼ି ଚାଲିଥାଏ ମାତ୍ର ଯେତେବେଳେ ପଇସା ଆସୁଥାଏ ପାଖକୁ ଏ ସମସ୍ତ ଜିନିଷ ବହୁତ ପରିମାଣରେ ରୋକି ହୋଇଯାଏ କାରଣ ଲକ୍ଷ୍ମୀଙ୍କର ବାସସ୍ଥାନ ସେତେବେଳେ ବଢ଼ିବାକୁ ଲାଗେ ପାଖରେ ଶରୀରର ସ୍ୱାସ୍ଥ୍ୟଟି ଭଲ ରହିଥାଏ ଏବଂ ବଧ ଖର୍ଚ୍ଚ ଗୁଡ଼ିକ ଆଦୌ ଏତେ ହୁଏ ନାହିଁ ଅଯଥା ଅନ୍ୟଥା କାରଣରେ ପଇସା ବର୍ବାଦ ହୁଏ ନାହିଁ ଆଉ ତେବେ ଆଜି ଯେଉଁ କ୍ଷୁଦ୍ର ଉପାୟଟିକୁ ମୁଁ ଆପଣମାନଙ୍କ ସହ ସେୟାର କରୁଛି ଯଦି ଆପଣମାନେ ଏହାକୁ ଭଲ ଭାବରେ ବୁଝିକିରି ପ୍ରୟୋଗ କରି ବସନ୍ତି ଦେଖିବେ ଆପଣମାନଙ୍କ ଜୀବନରେ ସମସ୍ତ ଧନର ଅଭାବ ସମସ୍ୟା କଟିଯିବ ଏହାରି ମାଧ୍ୟମରେ ଆପଣମାନେ ମାତା ଲକ୍ଷ୍ମୀ ଶ୍ରୀହରି ବିଷ୍ଣୁଙ୍କର ଗଭୀର କରୁଣା ପ୍ରାପ୍ତ କରିବେ କ'ଣ କରିବେ ଏଥିପାଇଁ ନା ଯେକୌଣସି ଅମାବାସ୍ୟା ଦିନ ଆପଣ ଗୃହର ଛାତ ଉପରେ ଏକ ଘିଅ ଦୀପ ପ୍ରଜ୍ଜଳନ କରନ୍ତୁ যি ঘি দ্বীপৰ মুখটিকি আপোনাৰ চাৰি দিগুকু থাকিব অৰ্থাৎ চৌমুখা দ্বীপ গোটেই আপোনাৰ পূজা সামগ্ৰী দোকান কি আনিব সেই গোটেই ছলিটা ৰখিকি খাণ্টি গু ঘি কৰি আপোনালোক দীপ প্ৰস্তুত কৰিবে আৰু দ্বীপক আপোনাৰ সেই গৃহৰ ছাত উপেৰে জ্বাইদেবে যদি আপোনাৰ কচা ঘৰ হৈ থাকে অৰ্থাৎ মাটি চাও ঘৰ তো আপোনাৰ ছাত উপৰি ইয়াক ৰখি পাৰিব নাই তে আপোনাৰ গৃহৰ যি ঐশান্য কোণ অঁ কি বা গৃহৰ পূজা ঘৰ অতি সেই ৰখি পাৰিব আপোনৰ গৃহৰ ছাত উপেৰে অনেক নকৰাত্মক শক্তি মানে কাৰবাৰ হ'ব আৰু তাৰপিছত যদি ছাত উপেৰে আপোনাৰ মানে ইয়াতে ৰখুচ্ন তে অতি শীঘ্ৰ সুফল আপোনাক প্ৰাপ্ত কৰি থাকে তাৰপিছত আপোনাৰ এইভাৱ ভাৱে দীপটিক প্ৰজলন কৰিসাৰা পৰে সেইৰে কলা খচাৰু গোটেই মুঠা আপোনাৰ যদি নাৰী এই ক্ৰিয়াটো কৰোঁ তাম হস্তৰে মুঠা কলা খচা নেকি সেই দীপ ভিতৰত ৰখিব କିମ୍ବା ଯଦି ପୁରୁଷମାନେ ଏହି କ୍ରିଏଟିଭ୍ କରୁଛନ୍ତି ତେବେ ଡାହାଣ ହାତ ମୁଠିରେ ଆପଣ କଳା ଖସାରୁ ମୁଠିଆ ନେଇକି ସେହି ଦୀପ ମଧ୍ୟରେ ରଖିବେ ସନ୍ଧ୍ୟା ସମୟରେ ଏହି ଦୀପଟିକୁ ପ୍ରଜ୍ବଳନ କରନ୍ତୁ ଏବଂ ରାତି ସାରା ସେହି ଦୀପକୁ ସେଠି ଜଳିବା ପାଇଁ ଦିଅନ୍ତୁ ତା ପରଦିନ ସକାଳୁ ଦୀପ ଲିଭିଯାଇଥିବ ଆପଣମାନେ ସେହି ଦୀପ ମଧ୍ୟସ୍ଥ ଏ ଯେଉଁ କଳା ଖସା ରହିଲା ସେ କଳା ଖସାକୁ ସଂଗ୍ରହ କରିକିରି ପାଖରେ ଥିବା ଯେକୌଣସି ଗୋଟିଏ ବିଷ୍ଣୁ ମନ୍ଦିର ସେଠାରେ ଆପଣ ଏହାକୁ ଅର୍ପଣ କରିଦିଅନ୍ତୁ ଆପଣମାନେ ପ୍ରତ୍ୟେକ ଅମାବାସ୍ୟାରେ ଏହି କ୍ରିଆଟିଭ୍ କରନ୍ତୁ ଏହା ଦ୍ୱାରା বিষ্ণুকৰ মাহকৃপা আপোনাৰ উপৰি পঢ়ে আৰু বিষ্ণুকৰ কৃপা পঢ়িব লক্ষ্মীকৰ আগমন আপোনাক ঘটি থাকে সমস্ত পিতৃদোষ গ্ৰহ দোষ এইবাবদ খণ্ডন হৈ থাকে যদি সেইভাগ গ্ৰহৰ কাৰক আপোনাক বাৰম্বাৰ হৈৰাণ কৰিব চেষ্টা কৰোঁ নকৰাত্মক শক্তি প্ৰাবল্য আপোনাৰ ৰোঁ তেবে তাহিৰে দূৰীভূত হৈ থাকে এতিসহ যদি আপোনাৰ ঘৰ পাখেৰে কোনো গোটেই খালী কূৱ অঁ সেই কূৱটি প্ৰথমে সন্ধান কৰি ଏହି ଅମାବାସ୍ୟା ଦିନ କଞ୍ଚା ଗାଈ କ୍ଷୀର ନେଇକରି ସେଇ ଖାଲି କୂଅରେ ଢାଳି ଦିଅନ୍ତୁ ଅପରାହ୍ନ ସମୟରେ ଏହାକୁ କରିବେ ଆପଣଙ୍କର ଖାଲି କୁଏରେ ଅନେକ ଅଦୃଶ୍ୟ ନକରାତ୍ମକ ଶକ୍ତି ଏବଂ ସକାରାତ୍ମକ ଶକ୍ତିମାନେ ଥାଆନ୍ତି ଯେତେବେଳେ ଆପଣମାନେ ଏଇ କୂଅରେ ନେଇକରି ଏହି କଞ୍ଚା କ୍ଷୀରକୁ ଢାଳୁଛନ୍ତି ସେତେବେଳେ ସେମାନେ ଏହାକୁ ଭୋଜନ ରୂପେ ଗ୍ରହଣ କରିକିରି ଆପଣଙ୍କୁ ଯଥେଷ୍ଟ ଆଶୀର୍ବାଦ ପ୍ରଦାନ କରିଥାନ୍ତି ଯାହାଦ୍ୱାରା ଅଦୃଶ୍ୟ ଶକ୍ତିଙ୍କର ଯେଉଁ ବରଦାନ ଆପଣଙ୍କ ଉପରେ ପ୍ରାପ୍ତ ହୋଇଥାଏ ଏହା ଦ୍ୱାରା ଆପଣମାନଙ୍କ ଜୀବନରେ ସମସ୍ତ ଯେଉଁ ମନ ଇଚ୍ଛା ମନସ୍କାମ ରହିଛି ଯେଉଁ ଯେଉଁ କାରକ ଗୁଡ଼ିକୁ ନେଇକରି ଆପଣ ମନ ଦୁଃଖ ଅବସ୍ଥାରେ ଅଛନ୍ତି କି ଆପଣଙ୍କର ଜୀବନର ଅର୍ଦ୍ଧଗତି ଘଟୁଛି ତାହା ସେମାନେ ସହଜରେ ଜାଣିଯାଇଥାନ୍ତି ସେମାନଙ୍କୁ ମନ କଥା କହିବାର ଆବଶ୍ୟକ ନଥାଏ ଯେହେତୁ ସେମାନେ ସବୁବେଳେ ମନୁଷ୍ୟର ମନ ଭିତରେ ହିଁ ପ୍ରବେଶ କରିଯାଇଥାନ୍ତି ତେବେ ଆପଣମାନଙ୍କର ଏହି ଯେଉଁ ଅସୁବିଧା ଗୁଡ଼ିକୁ ସେମାନେ ସହଜରେ ହୃଦୟଙ୍ଗମ କରିକିରି ଆପଣମାନଙ୍କର ସମସ୍ତ ମନସ୍କାମକୁ ସେମାନେ ପୂର୍ଣ୍ଣ କରିଥାନ୍ତି ଏଥିସହ আপোনাৰ যদি পুৰুষ মানে এই ক্ৰিয়েটি কৰোঁ প্ৰত্যেক শুক্ৰবাৰ তৰ মস্ত কাভিৰ দুই আঙুৰি উপৰ অংশ যি মণিপুৰ চক্ৰ অঁ সেইানেৰে হলদী টোপাটি লগাটো মণিপুৰ চক্ৰ হ'ল আপোনাৰ ধনৰ স্থান আৰু সেই সাক্ষাৎ মাত লক্ষ্মী আৰু শ্ৰীহৰি বিষ্ণুকৰ তন্ত্ৰোপ্ত শাস্ত্ৰ প্ৰমাণিত কৰে অথবা আপোনাৰ নাভিৰ দুই আঙুৰি অংশেৰে হলদী টপাটি লগাইকি মথাৰ তিনি যোন আপোনাৰ থাৰ্ড আই পইণ্ট সেই আপোন এই হলদি লগৈ আপোনাৰ প্ৰত্যেক শুক্ৰবাৰ কৰোঁ এখন ওম নম ভগৱতে বাচুদেৱ এই মন্ত্ৰক আপোনাৰ একশ আঠ বাৰ উচ্চাৰিত কৰি পাৰিলে ভাল ওম শ্ৰীম শ্ৰী নম এই মহীক মন্ত্ৰ টিসম সেই একশ আঠ বাৰ উচ্চাৰিত কৰিব চেষ্টা কৰোঁ এতিচহ প্ৰত্যেক ৰাতিৰে শৈবা পূৰ্ব যদি মহত্যুঞ্জয় মন্ত্ৰকু জপন কৰো তাৰপিছত আপোনালোক আুভপ্ৰদ হ'ব মহন্ত্ৰ অক লোক জানে কেৱল স্বাস্থ্যকু জগি থাকে মৃত্যু উপৰি বিজয় প্ৰাপ্তপ ইয়াৰ প্ৰয়োগ কৰা যায় মাত্ৰ প্ৰকাৰন্ত দেখিব গ'লে মহজয় মন্ত্ৰ মাধ্যমেৰে আপোনাৰ জীৱনৰ আছুবা সকলো ঝড়া কতিক্ৰম কৰি যাই থাকে মহয়ন্ত্ৰ যোন বিস্তাৰী দিগ তাহেৰে আপোনাৰ জীৱনৰ সৰ্বত্ৰ উন্নতম ক্ষেত্ৰ জড়িত হৈ থাকে আপোনালোকৰ জীৱনৰে যেতিক দুখ ঝাৰঝঞা আছে তাহ আপোনাৰ স্বাস্থ্যক প্ৰভাৱিত কৰি থাকে অৰ্থব্য যে আপোনাৰ স্বাস্থ্যক সজাড়িব মহ মন্ত্ৰ প্ৰয়োগ কৰ আপোনাৰ পৰোক্ষ ভাৱে জীৱনৰ সমস্ত ঝড়ঝঞা আচিব বাধক সাজি থাকে সমস্ত উন্নতিৰ দিগুক প্ৰশস্ত কৰি থাকে অৰ্থব্য আপোনাৰ এতিয়া শয়ন কৰিব যাওঁ উত্তৰ দিগু কৰি জোড হস্তৰে আপোনাৰ মহামৃত্যুঞ্জয় মন্ত্ৰক মানস উচ্চাৰিত কৰি শৈ যাৰ উচিত মহাদেৱ শিৱশংকৰ আপোনাৰ ভক্তিপূত প্ৰণাম দিবা উচিত এতিসহ ଆପଣଙ୍କର ଯେକୌଣସି ଅମାବାସ୍ୟାରେ ଯଦି ଆପଣମାନଙ୍କର ଘରେ ଯେଉଁ ପୁରୁଣା ପୋଷାକପତ୍ର ଅଛି କିମ୍ବା ପୁରୁଣା ଜୋତା ଚପଲ ଅଛି ତାକୁ ବାହାରକୁ ଫୋପାରି ନ ଦେଇକରି ଗରିବ ଲୋକମାନେ ଯେଉଁମାନେ ଏଇଭଳି ପୋଷାକପତ୍ର ପାଆନ୍ତି ନାହିଁ ବିଶେଷ କରି କୃଷ୍ଣକାୟ ଗରିବ ଲୋକ ଏହିଭଳି ଭାବରେ ଯଦି ଆପଣ ସେମାନଙ୍କୁ ଦାନ କରିଦିଅନ୍ତି ତେବେ ସେଠି ଆପଣଙ୍କ ଉପରେ ଶନିଙ୍କର ମହାକୃପା ଦୃଷ୍ଟି ପଡ଼ିଥାଏ ଏତିକି ଆପଣଙ୍କର ପ୍ରତ୍ୟେକ ମାସ ଏହି ଅମାବାସ୍ୟା ତୀର୍ଥ ଯଦି କରି ବସୁଛନ୍ତି ତେବେ ଆପଣଙ୍କର শনিগ্ৰহ আৰু অনা গ্ৰহৰ যদি পঢ়ো তে তাৰপি লাগে এই ক্ষুদ্ৰ ক্ষুদ্ৰ উপায়গুড়ি যদি আপোনাৰ জীৱন ভিতৰত সামিল কৰোঁ তেবে হঠাৎ ত কোনো দেৱদেৱী আম পাখে উভা হৈ যাওঁ নাই এইটো কোনো জাগে ঘটে নাই কিন্তু এই মানৰ প্ৰভাৱ আপোনালোকৰ জীৱন উপ পাৰিব চলে আস্তে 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 এইভাৱ সকাৰক শক্তিৰ প্ৰৱেশ হেতু নকৰাত্মক শক্তি বিদায় হেতু ক্ৰমশ আপোনাৰ জীৱনত সমস্ত উন্নতি কিছু মাছ মধ্য দেখিব গভীৰ নিষ্ঠাৰ চহ সবু এই ক্ষুদ্ৰ ক্ষুদ্ৰ তটকা ক্ৰিয়া গুড়ি পালন কলে নিশ্চিতভাৱে আপোন মান জীৱনৰে নাহি নথকা উন্নতি ঘটিব নিসন্দেহ মই আশা ৰখে দৰ্শক বন্ধু আপোনাৰ এই ক্ষুদ্ৰ ভিডিঅ'ৰ এই মাৰ্মিক বাৰ্তা গুড়িক সহজে বুজি পাৰিব যদি ভিডিঅ'টি ভাল লাগি থাকে তে নিশ্চিতভাৱে ইয়াক লাইক কৰি দিয়াচা মহ দিয়া হুই ଏହି କ୍ଷୁଦ୍ର କ୍ଷୁଦ୍ର ଉପାୟଗୁଡ଼ିକ କାହାରି ମୁହଁରେ ଟିକେ ହସ ଫୁଟାଇ ପାରିବ ଏବଂ ସେ ବାବଦ ଆପଣଙ୍କୁ ଈଶ୍ୱରଙ୍କର କଲ୍ୟାଣପ୍ରାପ୍ତ ହେବ ଭିଡ଼ିଓର ଏହି କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରେ ମୋତେ ଏଇଟି ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି